হেল্ল' ফ্ৰেণ্ ক্ৰিয়েচন আজি ভিডিঅ'ৰে আমি এক আডভাৰটাইজ বিষয়ে আলোচনা কৰি আপোনাৰ স্কিপ নকৰি শেষ পৰ্যন্ত দেখোন যদি আপোনাৰ ভিতৰত কিছু স্কিপ কৰি যিহেতু এই আডভৰ্টাইজমেণ্ট বিষয়ে ডিটেলছ জানি পাৰিব নাহভাইজমেণ্ট এম্প্লয়ী প্ৰডেণ্ট ফণ্ড অৰ্গানাইজেচন বা ইপিএফ অৰ্গানাইজেচন ৰকুৰি আপে এই নিমন্তে কেৱল অনলাইন আপ্লাই কৰি পাৰিব জনে কেৱল গোটেই ফৰ্ম ফিলপ কৰি পাৰিব অধিক থৰ আপ্লাই কলে লাষ্ট আপ্লিকেশন টি হি গ্ৰহণ কৰা জানিব এই পদবীপাই তাৰ পে' স্কেল কেতিয়া ৰচি ইকেল হ'ব লেবেল ফাইভ বা অশ হাজাৰ দুইশ ৰ বয়ানবে হাজাৰ তিনিশ টকা চেনেল টি প্ৰথম থৰপ দেখুৰা ছব্সক্ৰাইব কৰি নিশেৰে ঘণ্টি চিহ্নীক টিপি অল বটন কোন প্ৰেছ কৰি দিয়ন্তু ত'লে আপোনাৰ মোৰ আগামী ভিডিঅ'ৰ নোটিফিকেচন ঠিক সময়েৰে পাৰিব

অনলাইন রে ফর্ম কারেকশন করিবার শেষ তারিখ হচ্ছে সত্যশ এপ্রিল এবং অঠাইশ এপ্রিল দুই হাজার আডমিট ডাউনলোড করে আপনার ডাউনলোড করা ওয়েবসাইট হচ্ছে ডবলু ডবল ডবল ডট ইপিএফ ইন্ডিয়া ডট জিওভি ডট ইন এবং ডট রিক্রুটমেন্ট ডট এন ডট এনআইসি ডট ইন আডমিট ডাউনলোড করে এইবাৰ জানিবা স্কিম অফ একজামিনেচন ষ্টেজ ৱানে হ'ব কম্পুটৰ বেষ্ট এগামিনেচন যি আপোনাৰ যাচ কোৱশ্চিন আচিব সুড়িক অনলাইন মাধ্যমেৰে আপোনাক এগজাম দে ষ্টেজ টু হ'ল কম্পুটৰ টাইপিং টেষ্ট আৰু কম্পুটৰ ডাটা এণ্ট্ৰি টেষ্ট কম্পুটৰ টাইপিং টেষ্ট আপোনাৰ কম্পুটৰৰে কেতিয়া স্পীড আপোনাৰ টেষ্ট কৰা যি ভেকেন্সী বাঢ়িছে আপোনাৰ এইগুড়িক ସର୍ବଭାରତୀୟ ସ୍ତରରେ ବାହାରିଛି ଏବଂ ଓଡ଼ିଶା ପାଇଁ ମଧ୍ୟ ଏଥିରେ ପଦବୀ ଅଛି ଓଡ଼ିଶା ପାଇଁ ଅଛି କଣ ଦେଖନ୍ତୁ ଏସ୍ସି ସେଭେନ୍ ଏସ୍ ଟି ଇଲେଭେନ୍ ଓ ବିସି ଏନ୍ସିଏଲ୍ ଜିରୋ ଇଡବ୍ଲ୍ୟୁଏସ୍ ବା ଇକୋନୋମିକ୍ ୱିକର ସେକ୍ସନ ପାଇଁ ଫୋର ଅନ୍ ରିଜର୍ଭ ପାଇଁ ଥାର୍ଟି ୱାନ୍ ଏହିପରି ଟୋଟାଲ ଫିଫ୍ଟି ଥ୍ରୀ ହେଲା ତାପରେ ଆଉ ଏକ ରହିଛି ଏକ୍ସ ସର୍ଭିସମ୍ୟାନ ମାନଙ୍କ ପାଇଁ ରହିଛି ନାଇନ୍ ସେଥିପାଇଁ ଟୋଟାଲ୍ ପଦବୀ ସଂଖ୍ୟା ହେଇଗଲା ସିକ୍ସଟି ଟୁ ଏବେ ଚାଲନ୍ତୁ ଜାଣିବା ଏଜୁକେସନାଲ୍ କ୍ୱାଲିଫିକେସନ ବିଷୟରେ এজুকেচনা কোৱালিফিকেশ্যন হ'ল আপোনাৰ বেচেলৰ ডিগ্ৰী থকা দৰকাৰ তাৰপৰা টাইপিং স্পিড থাৰ্টি ফাইভ ৱাৰ্ড পৰ মিনিট ইন ইংলিশ অ কম্পুটৰ টাইপিং স্পিড থাৰ্টি ৱাৰ্ড পৰ মিনিট ইন হিন্দী অটৰ ফাইনা এগাম ৰেজল্ট অপেক্ষাৰ্থী আপ্লাই কৰো জাণি এই পদ্বীপ লিমিট এজ লিমিট হ'ব আজ অ ক্লোজিং ডেট অফ আপ্লাই আপ্লাই কৰাৰ শেষ তাৰিখ ভিতৰত আপোনাক অঠৰৰু সতাইশ বৰ্ষ হৈ আৱশ্যক জানিব দেখোন এজ ৰকচেচন বিষয় এজ ৰকচেচন এছ টি এছ চি মানে ফাইভ ইয়ৰ অবি চি এন চি এল মানে থ্ৰী ইয়াৰ যি মানে চাকি কৰী চাকৰি যুচ এই ফিল্ড হু কি অলগা ফিল্ডৰে সেত্ৰেৰে জেনেৰেল মানে চালিছ বৰ্ষ পৰ্যন্ত আপ্লাই কৰি পাৰিব এসটিএসি পঁয়তালিশ বর্ষ পর্যন্ত আপ্লা করবে এবং ও বিসিএনসিএল তেয়াশ বর্ষ পর্যন্ত আপ্লা করবে তাপরে এক সেনে মানে তিন বর্ষর এজ রিলাকসেসন রয়েছে ও বিসিএনসিএল সিক্স ইয় এজ রিলাকেসন রয়েছে এসটিএসি মানক এইট ইয়স এজ রিলাশন রয়েছে তাপরে রা আমার এলিজিবিলিটি কেউ মানে এলিজিবল এই পদবী আপ্লা করা এলিজিবিলিটি হোক সে জন ভারতীয় নরিক হয়ে দরকার বাজন অফ ইণ্ডিয়া হৈ আপ নেপাল কিন্তু ভূটানৰ নাগৰিক তাই কৰি পাৰিব অন্য় ভাৰতীয় বংশ হৈছিল ভিন্ন ভিন্ন কাটাগৰী ৰখি নেবেব জানেজ ৱান এজামিনেচন ৰে কণ সব ৰ প্ৰথম হ'ব জেনেৰেল আপ্টিটুড থাৰ্টি কোৱশ্চয় ৰক এগামৰ ডিউৰেচন হ'ল টু থাৰ্টি ଟୁ ଆୱାର୍ସ ଥାର୍ଟି ମିନିଟ୍ ବା ୱାନ୍ ଫିଫ୍ଟି ମିନିଟ ତା'ପରେ ରହିବ ଜେନେରାଲ୍ ନଲେଜ୍ ଥାର୍ଟି କୋଶ୍ଚିନ୍ ୱାନ୍ ଟ୍ୱେଣ୍ଟି ମାର୍କସ୍ ଜେନେରାଲ୍ ନଲେଜ୍ରେ ଆପଣଙ୍କର ଜେନେରାଲ୍ ନଲେଜ୍ ଜେନେରାଲ୍ ଆୱାରନେସ୍ ମଧ୍ୟ ରହିବ ଥାର୍ଡ ହେଉଛି କ୍ୱାଣ୍ଟିଟେଟିଭ୍ ଆପ୍ଟିଚ୍ୟୁଡ୍ ଯେଉଁଥିରେ କି ଆପଣଙ୍କର ଥାର୍ଟି କ୍ୱଶ୍ଚିନ୍ ଆସିବ ଏବଂ ୱାନ୍ ଟ୍ୱେଣ୍ଟି ମାର୍କର ତା'ପରେ ଜେନେରାଲ୍ ଇଂଲିଶ୍ ୱିଥ୍ କମ୍ପ୍ରେହେନ୍ସନ୍ ଫିଫ୍ଟି କୋଶ୍ଚିନ୍ସ ଟୁ ହଣ୍ଡ୍ରେଡ୍ ମାର୍କସ୍ ଫାଇଭରେ ହେଉଛି କମ୍ପ୍ୟୁଟର ଲିଟରେସି ଟେନ୍ କୋଶ୍ଚିନ୍ ଫର୍ଟି ମାର୍କସ୍ এই আপোনাৰ ওৱান ফিফটি কোৱশ্চিনৰ আনাৰ দে্ৰেড মাৰ্কৰ এগাম হ'ব এই টোটাল এগাম আপোনাৰ টাইম হ'ব টু আৱাৰ থাৰ্টি মিনিট বা ৱান ফিফটি প্ৰতৰপাই আপোনাৰ বা আপোনাক চাৰি মাৰ্ক মিলৰপৰা একমাৰ্ক কটি যাব জানিব অনলাইন ৰে আপ্লাই আপোনাৰ কণ কণ ডকুমেণ্ট ৰমেণ্ট হ'ব ৰমেণ্ট ফৰ অনলাইন আপ্লিকেশ্যন প্ৰথমে আপোনাক কম্পুটৰ অ লাপটপ ৱিথ ইণ্টৰনেট কনেকশ্যন আৱশ্যক হ'ব চকেণ্ড ভেলিড গভৰ্ণমেণ্ট আইডি প্ৰুফ আপোনালোক দৰকাৰ হ'ব তাৰপৰা আপোনাৰ ডেট অফ বাৰ্থ প্ৰুফ মেট্ৰিক চাৰ্টিফিকেট দৰকাৰ হ'ব তাৰপৰা আপোনাৰ ডকুমেণ্ট ৰেডি ৰখিব গভমেণ্ট আইডেণ্টি ডিটেইলছ লাইক আধাৰ কাৰ্ড ইলেকশন কাৰ্ড পাছপোৰ্ট নম্বৰ বেংক একাউণ্ট নম্বৰ পান নম্বৰ অদৰ ভেলিড গভমেণ্ট আইডি কাৰ্ড তাৰপৰা হ'ব কাষ্ট চাৰ্টিফিকেট ৰখিব পাৰিব পাছপোৰ্ট সাইজ ফটোগ্ৰাফ স্কান কৰি ৰখিবিগনেচৰ আপোনাৰ স্কান কৰি ৰখিব আপোনাৰ গোটেই ভেলিড মেল আইডি ৰশ্যক এই যি এগজাম হ'ব সেইজামাৰেজাম চেণ্টৰ কটক এুবেশৰৰে ৰ এই আডভাৰটাইজমেণ্ট কিজল্টৰ ইনফৰমেচন কি আডমিট কাৰ্ডৰ ইনফৰমেচন কি অলগা ইনফৰমেচন দেখিব আপোনাৰ ডব্লু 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 ডট ৰুটমেণ্ট ডট এন টি এ ডট এন আই চি ডট ইন আৰু ডব্লু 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 ডট ইউপিএ ইণ্ডিয়া ডট জিঅভি ডট ইন কু ৰেগুলাৰ চেক কৰো তাৰমানে সবু ইনফৰমেচন ঠিক সময়ে যদি আপোনাৰ কিছু কোৱাৰী অপ্লিকেচন ফৰ্ম আপ্লাই কৰিবা আপোনাৰ ফি বিষয় পাই তাহলে আপনার যে ওয়েবসাইট দেলি সেই ওয়েবসাইট কু যাই আপনার হেল্প ডেসে যে নম্বর অবা ইমেল আইডি অনেক আপনার কন্টাক্ট করে বা যোগ করে ମୁଁ ଆଶା କରୁଛି ଏହି ଭିଡ଼ିଓ ମାଧ୍ୟମରେ ଆପଣମାନେ ୟୁପିଏଫ୍ ଅର୍ଗାନାଇଜେସନ ଦ୍ୱାରା ବାହାରିଥିବା ଆଡ୍ଭର୍ଟାଇଜ୍ମେଣ୍ଟ ସୋସିଆଲ୍ ସିକ୍ୟୁରିଟି ଆସିଷ୍ଟାଣ୍ଟ ପଦବୀ ପାଇଁ କ'ଣ ସବୁ ଡକ୍ୟୁମେଣ୍ଟ ଦରକାର ବିଭିନ୍ନ ଏଲିଜିବିଲିଟି କ୍ରାଇଟେରିଆ ଏକ୍ଜାମ୍ରେ ସବୁ କ'ଣ ଆସିବ ଏବଂ ଏକ୍ଜାମର ତାର ମାର୍କ କେତେ ରହିବ ଏ ବିଷୟରେ ଡିଟେଲସ୍ ଜାଣିପାରିଥିବେ ଏହିପରି ବିଭିନ୍ନ ଜବ୍ର ଇନ୍ଫର୍ମେସନ ପାଇବା ପାଇଁ ଆପଣମାନେ ମୋ ଚ୍ୟାନେଲକୁ ଦେଖୁଥାନ୍ତୁ ଯେଉଁମାନେ ଏହି ପଦବୀ ପାଇଁ ଆବେଦନ କରୁଛନ୍ତି ସେମାନଙ୍କ ପାଇଁ ଅଲ୍ ଦି ବେଷ୍ଟ ଆଜିର ଭିଡ଼ିଓଟିକୁ ଆପଣ ସ୍କିପ୍ ନ କରି ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖିଥିବାରୁ ଆପଣମାନଙ୍କୁ ବହୁତ ବହୁତ ଧନ୍ୟବାଦ ଆଜିର ଭିଡ଼ିଓରେ ବାସ୍ ଏତିକି ନମସ୍କାର